सबसे पहला स्वर्ग दिता का ईश्वर के धन्यवाद करें आप लेकिन सबके ईश्वर लगा मोगम और सलाम जनाई दिए से सब्सक्राइबर सब खान के हमें कहाँ लगे चैनल अंतंतुला आप हम चैनल का मेज डिवोशनल से वेलकम करें दिए से आज अंतंतुली 18th June Sunday 2023 से और आज ला टॉपिक टू ली हाथ खान जंतु दिए जीवन পবিত্র কথা লুক চ্যাপ্টার 7 ভার্স 13 টু 15 টি কয়েছে যেতে ঈশ্বর চাইছে তাইকে তাই মরম লাগিছে তাইকে আৰু কৈছে নাকান্দিবি তেতিয়া তাই আহিছে আৰু থৈছে খোলা তাবুতকে আৰু ঈশ্বৰ কৈছে আমি আপুনি কি কৈ আছে খাৰা কৰিবি তো তাই যোন মৰিছে উঠি বহিছে আৰু ক'বলৈ শুরু কৰিছে আমেন হাত খান আমি খানি ঈশ্বৰ যিছু লাগা মৰমিয়াল আছে আৰু দয়াবান আছে তাই খান করে আশ্চর্যকে আর তাই খান দি জীবন আমি খান পড়হে এটু পড়তে মরা মানু লাগা বাপাস জীবন দে আহা তাই লাগা ছুয়া প্রাহী উঠু দিন খানতে মানু খান ইচ্ছা করে ছুয় বলে ঈশ্বর যিশু প্রা তাই খান বিশি কুচিস করে তাইকে ছু বলে সব জুন জুন খানকে ছুইছে ঈশ্বর প্রা পাইছে আশ্চর্য তাই খান লাগা জীবনতে আমি খান পড়হে পবিত্র কথাতে তাগত আশ্চর্য খানকে পা লাগা তাই খান পড়া যুন খানকে ছুইছে ঈশ্বর যিশুপ্রা একটা মাইকী যুন থাকিছে খুন যাইগিনে বারো সাল নিমিতে ছুইছে কোনাতে তাই লাগা কাপড়া লাগা আর পাইছে ভাল স্বাস্থ্যকে খালি ছুই কিনে হি তাই লাগা হাত লগতে যেতিয়া তাই লৈছে ছোৱালীকে জেরেজ লাগা হাত পড়া আর কৈছে তাইকে তাতে তালিথা কুমি যি লগা মতলব আছে ছোট ছোৱালী আমি কৈ আছে আপুনি কে উঠিবি জলদি উঠো ছোৱালী উঠিছে আৰু পেৰাইছে এতিয়া আমি খান মাৰ্ক চাপ্টাৰ 5 ভাৰ্চ 41 এণ্ড 42 তে পাই যেতিয়া গাঁও একটা বিধৱা লগা ল'ৰা 9 তে লৈ যায় থাকিছে পুতি বুলি নিমিতে তাই থুইছে তাবুতকে আৰু কৈছে জৱান ল'ৰা আমি আপুনি কি কৈ আছে উঠিবি তো তাই যোন মৰিছে উঠিছে আৰু শুরু কৰিছে ক'বলৈ এতিয়া আমি খান লুক চাপ্টাৰ 7 ভাৰ্চ 14 এণ্ড 15 টো আৰু এবাৰ ৰিপিট কৰি দি আছে আজি বি তাই থুই আছে আপুনি কে আৰু আপুনি লগা জীৱন কি আপুনি আছে মৰা নিচিনা আপুনি লগা পাপ খান্তে আৰু গলতি খান্তে কি আপুনি দূৰ হৈছে ঈশ্বৰ পৰা আপুনি লগা বিয়াৰ ৰাস্তাতে প্ৰাৰ্থনা কৰিবি কি আপুনি কেবি চুব ঈশ্বৰ পৰা আৰু কি আপুনি আহিব তাই লগা গৌৰৱমে পোহৰতে ঈশ্বৰ হসাবি চুব আপুনি কে আৰু দিব আপুনি কে জীৱন তিনি আপুনি হসাবি পাব আনন্দ মুক্তি লগা একটা পৰিবাৰতে যদি একটা মানুহী বাচিছে আৰু দুচৰা খান বাচিবলৈ আছে এইটো বেছি দুখ লগা কথা আছে হলিবি যেতিয়া আপুনি প্ৰাৰ্থনা কৰি ঈশ্বৰকে তাই খান লগা জীৱন নিমিত্তে চুবলৈ ঈশ্বৰ লগা মৰম পৰা ঈশ্বৰ পৰা চুব তাই খানকে দিব তাই খানকে জীৱন আৰু আনিব তাই খানকে তাই লগা ৰাস্তাতে পবিত্ৰ কথা দি কৈ বিশ্বাস কৰিবি ঈশ্বৰ যীশুখ্ৰীষ্টকে আৰু আপুনি বাচিব আপুনি আৰু আপুনি লগা ঘৰবি এতিয়া আমি খান এক্সট চাপ্টাৰ 16 ভাৰ্চ 13 তে পাই ঈশ্বৰ লগা বাচ্চা খান লিখিবি নাম খান চব জন লগা যোন খান বাচিবলৈ আছে আপুনি লগা জীৱনতে ৰাখিবি ইটোকে আপুনি লগা বাইবলতে আৰু প্ৰাৰ্থনা কৰিবি সদায় আপুনি পঢ়া সময়তে আৰু ভাৱনা কৰিবি কথাতে ঈশ্বৰ লগা বিশ্বাস দি দিবি আপুনি লগা ধন্যবাদ কি কিলে কৈলে তাই লগা গৌৰৱ সি বচাই আছে তাই খানকে তাই লগা হাত খান খাতা নহয় কি তাই বচাবলৈ নাপাৰিব আজি ধ্যান কৰিবলৈ লগা পবিত্ৰ কথাটো হ'লে চাম নম্বৰ 98 ভাৰ্চ 1 আছে ও গাবি ঈশ্বৰকে একটা নতুন গানা কিলে কৈলে তাই কৰিছে আশ্চৰ্য কাম খানকে তাই লগা দাইনা হাত খান আৰু তাই লগা পবিত্ৰ হাত পাইছে তাইকে জিত এমেন প্ৰেইজ দ্য লৰ্ড ঈশ্বৰৰ কথা শুনি থাকা আৰু মানি থাকা চব ওপৰতে ঈশ্বৰ লগা মৰম আৰু আশীৰ্বাদ সদায় দিনে চিকুইনা জনাই দি আছে থেংক ইউ